ভূমিপত্ৰৰ বাবে তিনি প্ৰজন্মৰ নথি নালাগে শৰণাৰ্থীক। সহজেই ভূমিপত্ৰ লাভ কৰিব 71ৰ পূৰ্বে অহা হিন্দু বাঙালীয়ে। ভূমিৰ শ্ৰেণী পৰিৱৰ্তনতো শিথিলতা। কাৰ স্বাৰ্থত অসম চৰকাৰৰ এই ভূমি নীতি? ভূমি আবণ্টনৰ ক্ষেত্ৰত এলানি বিশেষ নীতি গ্ৰহণ কৰিছে অসম চৰকাৰৰ ৰাজ্যিক কেবিনেটে। বিশেষকৈ খিলঞ্জীয়াক ভূমিপত্ৰৰ বাবে তিনি প্ৰজন্মৰ নথি, অনুসূচিত জাতি জনজাতি আৰু শৰণাৰ্থীৰ বাবে তিনি প্ৰজন্মৰ চৰ্তত শিথিলতা, ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংখ্যা বৃদ্ধি আৰু ভূমিৰ শ্ৰেণী পৰিৱৰ্তনত শিথিলতা আদি বিশেষ কিছু কেবিনেট সিদ্ধান্তক লৈ বিতৰ্কৰো সৃষ্টি হৈছে। কাৰণ বছৰ বছৰ ধৰি বাস কৰি অহা খিলঞ্জীয়াৰ ক্ষেত্ৰতো পত্ৰৰ বাবে তিনি প্ৰজন্মৰ নথি দেখুওৱাটো বাধ্যতামূলক কৰা হৈছে। কিন্তু তাৰ বিপৰীতে মিছন বসুন্ধৰা 3.0ত মাতৃপত্ৰ প্ৰদানৰ ক্ষেত্ৰত অনুসূচিত জনজাতি, অনুসূচিত জাতি, চাহ জনজাতি, প্ৰাক্তন চাহ জনজাতি, আদিবাসী, গোৰ্খা আদি জনগোষ্ঠীৰ ক্ষেত্ৰত এই চৰ্তত শিথিলতা প্ৰদান কৰা হৈছে। লক্ষণীয়ভাৱে শৰণাৰ্থীৰ ক্ষেত্ৰতো ভূমিপত্ৰৰ বাবে তিনি প্ৰজন্মৰ চৰ্ত বাতিল কৰা হৈছে। সেই অনুসৰি শৰণাৰ্থীয়ে ভূমিপত্ৰ লাভ কৰিবলৈ তিনি প্ৰজন্মৰ নথিৰ সলনি 71 চনৰ পূৰ্বে লাভ কৰা শৰণাৰ্থীৰ নথি দেখুৱালেই ভূমিপত্ৰ লাভ কৰাৰ ব্যৱস্থা কৰি দিয়া হৈছে। অৰ্থাৎ অনুসূচিত জাতি জনজাতি আৰু চাহ জনজাতিৰ সমমৰ্যাদাৰ শৰণাৰ্থীক ভূমিপত্ৰ প্ৰদানৰ সিদ্ধান্তত অনুমোদন জনাইছে ৰাজ্যিক কেবিনেটে। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, কাৰ স্বাৰ্থত ভূমি আবণ্টনৰ এই নীতি গ্ৰহণ কৰিলে ৰাজ্য চৰকাৰে? দেশ বিভাজনৰ সময়ত পূব পাকিস্তানৰ পৰা প্ৰায় 7 লাখ শৰণাৰ্থীয়ে অসমত প্ৰৱেশ কৰিছিল। 1971 চনৰ পূৰ্বে অসমলৈ এইসকল শৰণাৰ্থীয়ে এতিয়া ভূমিৰ পত্ৰ লাভ কৰিবলৈ চৰকাৰী ভূমিত 3টা প্ৰজন্মই বাস কৰাৰ নথি দেখুৱাব নালাগে। তাৰ সলনি তেওঁলোকে সেই সময়ত লাভ কৰা শৰণাৰ্থীৰ প্ৰমাণ পত্ৰৰ জৰিয়তে ভূমিৰ পত্ৰ বিচাৰি আবেদন জনাব পাৰিব। এনে প্ৰেক্ষাপটত 1971 চনৰ পূৰ্বে অসমলৈ অহা হিন্দু বাঙালী শৰণাৰ্থীয়ে মাতৃপত্ৰ লাভ কৰাটো তেনেই সহজ হৈ পৰিব। প্ৰশ্ন উত্থাপন হ'ব, নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে বিদেশীক ৰঙাতলিচা পাৰি দিয়া চৰকাৰে এতিয়া 1971ৰ পূৰ্বে অহা শৰণাৰ্থীক মাটি প্ৰদান কৰিবলৈকে এই ধৰণৰ নীতি গ্ৰহণ কৰিছে নেকি? সমান্তৰালভাৱে কাৰ স্বাৰ্থত ভূমিৰ শ্ৰেণী পৰিৱৰ্তনত শিথিলতা আৰোপ কৰা হৈছে বুলিও প্ৰশ্ন উত্থাপন হৈছে।